গতিকে নমস্কাৰ, মই আজি আহিছোঁ ডেঘেৰীয়ালৈ। ডেঘেৰীয়া গুৱাহাটীৰ পৰা একদম ওচৰতে আছে, মাথো 30 কিলোমিটাৰ দূৰত আছে। গতিকে ডেঘেৰীয়াত আহিছোঁ, ডেঘেৰীয়াৰ সত্ৰীয়া পৰিৱেশ দেখুৱাম। এতিয়া পিকনিকৰ ছিজন, তো ডেঘেৰীয়াৰ গোটেই পৰিৱেশ দেখুৱাই থাকিম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। মোৰ লগত আজি সহযোগ কৰিছে বিজয় সংগত, কেমেৰাত আছে বিজয়। তো আৰম্ভ কৰিছোঁ, মই এতিয়া থিয় হৈ আছোঁ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ সোঁমাজৰ ডিভাইডাৰত। আপোনালোকৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ দেখুৱাইছোঁ আৰু মই জাগিৰোডৰ ফালে মুখ কৰি আছোঁ। এইটো ৰাস্তাৰে এই ৰাইটে যিটো ৰাস্তা সোমাই গৈছে, এই ৰাস্তাটোৰে 3.5 কিলোমিটাৰমান গ'লে আপোনালোকে ডেঘেৰীয়া ৱাটাৰফল দেখা পাব। ৰাস্তাৰে 3 কিলোমিটাৰ অলপ বেছি গ'লে আমি ডেঘেৰীয়া জলপ্ৰপাতটো পাম। আপোনালোকক ৰাস্তাটো কিছু দেখুৱাইছোঁ, এনেদৰে আগবাঢ়ি যাব লাগিব। আপোনালোকে গাড়ী লৈও আহিব পাৰে, বাইক লৈও আহিব পাৰে। তাত ধুনীয়া পাৰ্কিঙৰ ব্যৱস্থাও আছে। তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। ধুনীয়া প্ৰাকৃতিক পৰিৱেশ, দুয়োফালে ধুনীয়া পথাৰ, কাষতে পাহাৰ, অপৰূপ সৌন্দৰ্য। আপোনালোকে ডেঘেৰীয়াত আহিলে কেৱল জলপ্ৰপাতৰ সৌন্দৰ্যই নহয়, এই আমাৰ সেউজীয়া গছ গছনি, প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিব পাৰিব। আহি পালোঁ ডেঘেৰীয়া, এয়া ডেঘেৰীয়া ৱাটাৰফল, ৱেলকাম টু ডেঘেৰীয়া ৱাটাৰফল। এতিয়া আমি ভিতৰলৈ সোমাই যাম আৰু ৱাটাৰফল দেখুৱাই থাকিম, তেতিয়াহ'লে চাই থাকিব। তো তেঘেৰীয়া মেইন গেটত সোমোৱাৰ আগে আগে এইটো টিকেট কাউণ্টাৰ। আপোনালোকে বাছ পাৰ্কিঙৰ বা কাৰ পাৰ্কিঙৰ বা বাইক পাৰ্কিঙৰ ধুনীয়া সুবিধা পাব। তাৰ বাবদ আপোনালোকে অলপমান পইচা দিব লাগিব, বেছি নালাগে। বাছ এখন আনিলে কিমান, 100 টকামান দিব লাগে নেকি সেনেদৰে, আৰু বাছ 400 আৰু সৰু গাড়ী 100 টকা দিলে হয়। বাইকত দাদা কিমান, বাইকত পাৰ্কিং লোৱা নহয়, আৰু এনে পাৰ পাৰ্চন মানে 10 টকা এটা দিব লাগে মাত্ৰ। তো ধুনীয়া পৰিৱেশ, দাদাহঁতে ধুনীয়াকৈ এইটো মেনেজ কৰি আছে। গোটেইখিনি ভিতৰৰ পৰিৱেশো দেখুৱাই থাকিম। ৰবিবাৰত এনেদৰে বিভিন্ন পিকনিক পাৰ্টিৰ সমাগম দেখা পাইছে, যথেষ্ট সংখ্যক গাড়ী ইয়াতে পাৰ্কিং কৰা আছে। তো সবিশেষ দেখুৱাই থাকিম, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব।
ভিডিওটো সামৰি মাৰিছো। আশা কৰিছো আপোনালোকে ভিডিওটো চাই ভাল পালে। ভিডিওটো চাই ভাল পাইছে যদি আপোনালোকে অনুগ্ৰহ কৰি লাইক কৰিব আৰু চেনেলটোলৈ যদি নতুনকৈ আহিছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব।